যোৱাকালি কেবিনেটত যি সিদ্ধান্ত গ্ৰহণ কৰিলে যে গোমাংস ৰাজহুৱা স্থানত বন্ধ, আচলতে ৰাজহুৱা স্থানত গোমাংস বন্ধ হোৱাটো আমিও বিচাৰোঁ আৰু সেইটো আমি আদৰণি জনাইছোঁ। কিন্তু বৰ্তমান সময়ত কেবিনেটে অকল গোমাংসৰ ওপৰত যিমান যেনেকুৱা ধৰণৰ সিদ্ধান্ত গ্ৰহণ কৰিছে বা যেনেকৈ তেওঁলোক গোমাংসৰ ওপৰত ব্যৱস্থা গ্ৰহণ কৰিছে, ঠিক তেনেকৈ অসমৰ বহু সমস্যা আছে। এই সমস্যাসমূহৰ কিন্তু ক্ষেত্ৰত কিন্তু যোৱাকালি কেবিনেটত আমি তেনেকুৱা ধৰণৰ কোনো সিদ্ধান্ত দেখা নাপালোঁ। আচলতে গো মাংস বন্ধ কৰিয়ে অসমৰ উন্নয়ন কৰিব বিচাৰিছে নেকি মুখ্যমন্ত্ৰী ডাঙৰীয়া, আমি নাজানো। আচলতে এইখিনি সময়ত আমাৰ গৰীয়া মৰীয়া দেখি জলহা চৈয়দসকলৰ যি জনগণনাৰ কথা আছিল, সেই জনগণনাৰ বিষয়ে কোনো ধৰণৰ তাত আলোচনা নহ'ল। আৰু গো মাংসৰ পৰিৱৰ্তে তাত আলোচনা হ'ব লাগিছিলে বৰ্তমান সময়ত বিজুলীৰ যি মূল্য বৃদ্ধি, 50 কিলোমিটাৰ আন্তৰে আন্তৰে টোল টেক্স আৰু ইত্যাদি এনেকুৱা ধৰণৰ বহু সমস্যা বৰ্তমান সময়ত আছে। সেই সমস্যাবিলাক কেনেকৈ হ্ৰাস কৰিব পাৰিব, আজিৰ তাৰিখত আৰু কেইদিনমানৰ পিছত উচ্চতৰ মাধ্যমিক হাইস্কুল শিক্ষান্ত পৰীক্ষাৰ ছাত্ৰ ছাত্ৰীসকলৰ পৰীক্ষা আছে, তাৰ কাৰণে যদি এক মাহৰ বিজুলী যদি তেওঁ কৰ্তন কৰি দিয়াহেঁতেন BPL যিসকল দৰিদ্ৰ সীমাৰেখাৰ তলৰ ছাত্ৰ ছাত্ৰী, তেনেকুৱা ধৰণৰ সিদ্ধান্ত যদি গ্ৰহণ কৰিলেহেঁতেন তেতিয়াহে অসমৰ উন্নয়ন হৈছে বুলি আমি অনুভৱ কৰিলোহেঁতেন। কেৱল গো মাংস বন্ধ কৰি ৰাজহুৱা স্থানত গো মাংসৰ নিষিদ্ধ কৰিয়ে যে অসমখনৰ উন্নয়ন কৰিব তেনেকুৱা কি বুজাইছে আমি নাজানো। সেইকাৰণে বৰ্তমান সময়ত আৰু বহু জটিল সমস্যা আছে। এতিয়া জীৱনদায়িনী ঔষধৰ মূল্য বৃদ্ধি, যদি হস্পিটাললৈকে যায় দেখা পাব ৰোগীৰ কিমান আৰ্তনাদ, ৰোগীৰ লোকসকলৰ কিমান কষ্ট, সেই কষ্টবিলাকৰ কথা চিন্তা কৰি এই চৰকাৰখনে কেবিনেটে যদি তেনেকুৱা ধৰণৰ সিদ্ধান্ত গ্ৰহণ কৰিলেহেঁতেন তেতিয়াহ'লে ৰাইজ খুব আনন্দিত হ'লহেঁতেন। এতিয়া কেৱল গো মাংস বন্ধ কৰিয়ে অসমৰ যদি উন্নয়ন কৰিব বিচাৰিছে সেই কথাটো কিন্তু মুখ্যমন্ত্ৰীহে জানিব। সেই কথাটো ৰাইজৰ হাতত নাই, সদৌ অসম গৰীয়া মৰীয়া দেখি জাতীয় পৰিষদৰ হাতত নাই। সেইকাৰণে আমি অসম চৰকাৰে গো মাংসৰ ওপৰত যেনেকৈ সিদ্ধান্ত গ্ৰহণ কৰিছে তাত আমি ভাল পাইছোঁ। ৰাজহুৱা স্থানত যিহেতু কেৱল ইছলামধৰ্মী লোকসকলে গো মাংস ভক্ষণ কৰে, তাত হিন্দু মানুহৰ অসুবিধা হ'ব পাৰে, তাৰ ওপৰত লক্ষ্য ৰাখি চৰকাৰখনে যিটো সিদ্ধান্ত গ্ৰহণ কৰিছে সেই সিদ্ধান্তটোক সদৌ অসম গৰীয়া মৰীয়া দেশী জাতীয় পৰিষদে আদৰণি জনাইছোঁ। তাৰ লগে লগে অসমৰ অন্যান্য কথাবিলাকো কিন্তু বৰ্তমান কেবিনেটত স্থান পাব লাগিছিলে। মূল্য বৃদ্ধিৰ কথাই হওক, বিজুলীৰ ক্ষেত্ৰতে হওক, ছাত্ৰ ছাত্ৰীসকলৰ ভৱিষ্যতৰ কথাতে হওক, এইবিলাক কথাৰ ওপৰতো যদি কেবিনেটে সিদ্ধান্ত গ্ৰহণ কৰিলেহেঁতেন তেতিয়া ৰাইজ মই ভাবোঁ আৰু আৰু আগবাঢ়িলেহেঁতেন, আৰু ভাল পালেহেঁতেন। সেইকাৰণে চৰকাৰক আমি দাবী জনাইছোঁ যে অকল গো মাংসতেই বন্ধ কৰি নাথাকি বা গো মাংসক 2026ৰ ৰাজনৈতিক কৌশল হিচাপে নলৈ অসমৰ সামগ্ৰিক উন্নয়নৰ কথা বৰ্তমান সময়ত কেবিনেটখনে চিন্তা কৰাৰ প্ৰয়োজন আছে। গো মাংসক লৈ পেলাই ৰাজনীতি কৰিছে নে কৰা নাই সেই কথাটো ৰাইজৰ হাতত থাকিব। আচলতে আমি এটা কথা কিন্তু ভাল পাইছো যে ৰাজহুৱা স্থানত গো মাংসটোৱে ক্ষতি কৰিব, সেই কথাটো আমি হৃদয়ংগম কৰো যে যিহেতু অসমত বিভিন্ন জাতি জনগোষ্ঠী বিভিন্ন ধৰ্মাৱলম্বী লোকে বাস কৰে, ইয়াত ৰাজহুৱা স্থানত গো মাংসৰ প্ৰচলন কৰাৰ লগে লগে অন্যান্য হিন্দু জনগোষ্ঠী হিন্দুৰ লোকসকলে অন্যান্য জনগোষ্ঠীয় লোকসকলে কিন্তু তাত অসুবিধা পাব। সেইকাৰণে এইটো বন্ধ কৰাটো উচিত। আমি সদৌ অসম গৰীয়া মৰীয়া দেশী জাতীয় পৰিষদেও কৈছোঁ যে এইটো খুব ভাল পদক্ষেপ হৈছে যে ৰাজহুৱা স্থানত গো মাংসটো আচলতে বন্ধ হ'ব লাগে। কিন্তু তাৰ লগে লগে ইয়াক লৈ পেলাই যদি কোনোবাই ৰাজনৈতিক লিডাৰে যদি ৰাজনীতি কৰিব বিচাৰিছে তাত আমি নাজানো, আৰু কোনোবাই হয়তো ৰাজনীতি কৰিব পাৰে, কিন্তু আমি সদৌ অসম গৰীয়া মৰীয়া দেশী জাতীয় পৰিষদে অসমৰ বিভিন্ন জাতি জনগোষ্ঠীৰ লগত একত্ৰিত হৈ পেলাই আমি সংগ্ৰামখন অব্যাহত ৰাখিছোঁ। সেইকাৰণে বিভিন্ন জাতি জনগোষ্ঠীৰ অসুবিধা কৰি গো মাংস সামাজিক সমজুৱা ঠাইত প্ৰচলন হোৱাটো আমি কেতিয়াও নিবিচাৰোঁ। ৰকিবুল হুছেনৰ যিটো বিষয়, ৰকিবুল হুছেনে কোনোবা এটা নিৰ্দিষ্ট জনগোষ্ঠীক যিসকল পূৰ্ববংগীয় লোকৰ পূৰ্ববংগীয় লোকসকলৰ এজেণ্ট হিচাপে তেওঁলোকে ৰাজনীতি কৰি আছে, তেওঁলোকেতো অসমৰ খিলঞ্জীয়া মানুহৰ ভৱিষ্যত সুনিশ্চিত কৰাৰ ক্ষেত্ৰত কোনো ধৰণে ৰকিবুলে কোনোদিন ব্যৱস্থা গ্ৰহণ কৰা নাই। আৰু গৰীয়া মৰীয়া দেশী জাতীয় পৰিষদৰ এটা সমস্যা লৈ পেলাই ৰকিবুল হুছেনে কোনো দিন এদিন এষাৰ এটা শব্দ কোৱা আমি দেখা নাপালোঁ। সেইকাৰণে তেনেকুৱা ধৰণৰ নেতাৰ মুখত কি ওলাইছে কি ওলোৱা নাই সেই কথাটো গৰীয়া মৰীয়া দেশী জাতীয় পৰিষদে ইমান গুৰুত্ব নিদিয়ে। আৰু ৰকিবুল হুছেন ডাঙৰীয়াহঁতে ৰাজনীতি কৰিব পাৰে, কিন্তু ৰাজনীতি কৰিলেই এই কথাটো যে শুদ্ধ হ'ব এইটো কেতিয়াও হ'ব নোৱাৰে। ৰাজহুৱা স্থানত গো মাংস বন্ধ হ'ব লাগে এই কথাটো চৰকাৰে সিদ্ধান্ত গ্ৰহণ কৰিছে, আমি আদৰণি জনাইছোঁ।
চিলঞ্জীয়া মুসলমান ৰাইজৰ কাৰণে বিভিন্ন দাবীবোৰ তেওঁলোকে উত্থাপন কৰিলে। এনেকৈ ৰখিবলৈ চিন্তা কৰে এগৰাকী সাংসদ, তেওঁ জ্যেষ্ঠ কংগ্ৰেছ নেতা আৰু তেওঁ নিজকে সংখ্যালঘুৰ নেতা বুলি দাবী কৰে। আপোনালোকৰ লগত কেতিয়াবা আলোচনা হৈছে নাই যে সংখ্যা যিসকল গৰীয়া মৰীয়া যিসকল লোক আছে তেওঁলোকৰ সমস্যা সমাধানৰ ক্ষেত্ৰত তেওঁলোকে কিবা ভূমিকা ল'ব বুলি আলোচনা কৰিছিল নাই, কেতিয়াবা আলোচনা হৈছে? সদৌ অসম গৰীয়া মৰীয়া দেশী জাতীয় পৰিষদ 2006 চনৰ পৰাই জন্মগ্ৰহণ কৰিছিলে আৰু 2006 চনৰ পৰাই বৰ্তমান সময়ত সেই সময়ত কংগ্ৰেছৰ চৰকাৰ আছিলে। এটা দীৰ্ঘ সময় এই সংগঠন জন্ম হোৱাৰ পিছত তেওঁলোকে পাইছে। কিন্তু তেওঁ যদি সংখ্যালঘুৰ এজন নেতা বুলি তেওঁ অনুভৱ কৰে তেতিয়াহ'লে মই ভাবোঁ সেই প্ৰায় 8-10 বছৰ যি সময় তেওঁলোকে পাইছিলে সেই 8-10 বছৰত গৰীয়া মৰীয়া দেখি জ্বলা চৈয়দসকলৰ সমস্যাসমূহ সমাধান কৰাৰ তেওঁ সুবিধা পাইছিলে, কিন্তু সুবিধা কৰিব নোৱাৰিলে। আৰু আজিৰ তাৰিখত তেওঁ সংখ্যালঘুৰ তেওঁ নেতা হিচাপে ক'ব পাৰে, কিন্তু তেওঁ এইটো কেতিয়াও ক'ব নোৱাৰে যে গৰীয়া মৰীয়া দেশীসকলৰ সমস্যা সমাধানৰ কাৰণে তেওঁ ক'ৰবাত কথা কৈছে, তেওঁ ক'ৰবাত সমস্যা সমাধানৰ ব্যৱস্থা গ্ৰহণ কৰিছে, তেনেকুৱা কোনো ধৰণৰ নজিৰ নাই। আৰু আমি যদি ৰকিবুল হুছেইনে ভাবে যে গৰীয়া মৰীয়া দেশীসকলৰ হকেও তেওঁ কাম কৰাৰ মন আছে, তেতিয়া আমি ৰকিবুল হুছেইন ডাঙৰীয়াক প্ৰত্যাহ্বান জনাইছো, যদি আপোনাৰ সাহস আছে তে আপুনি আপোনাৰ সদনত আপুনি মুক্ত কণ্ঠে আপুনি গৰীয়া মৰীয়া দেশীসকলৰ সমস্যাসমূহৰ কথা তাত উত্থাপন কৰি দেখুৱাওক, তেতিয়া আমি গম পাম যে ৰকিবুল হুছেইন ডাঙৰীয়া সঁচাকে গৰীয়া মৰীয়া দেশীসকলৰ সমস্যাৰ ওপৰতো তেওঁ সদায় প্ৰচেষ্টা হাতত লৈছে বা তেওঁ আমাৰ কাৰণে কথা কোৱাৰ তেওঁ এজন নেতা বুলি আমি অনুভৱ কৰিম। যিকোনো খবৰৰ বাবে যোগাযোগ কৰক 7099017330, লগতে 7099017110 নম্বৰত।